Dry Powder Inhaler DPI এক শুকান পাউডাৰ ইনহেলাৰ Lupihaler-Tৰ অংশ বা উপাদানবোৰ বুজাৰ হৈতে আৰম্ভ কৰো আহক। এই ইনহেলাৰ তিনিটা প্ৰধান অংশৰে গঠিত: ডাষ্ট প্ৰটেক্টিং কেপ, মাউথপিচ, কেপসুল চেম্বাৰ। Lupihaler-Tৰ ব্যৱহাৰৰ আগতে প্ৰতিৰক্ষামূলক কেপ আঁতৰাওক। আপোনাৰ হাতেৰে Lupihaler-T টানকৈ ধৰি ৰাখক আৰু মাউথপিচটো শৰৰ দিশত ঘূৰাওক। এটি কেপসুল লওক আৰু কেপসুল চেম্বাৰত দেখুওৱা ধৰণে ইয়াক ৰাখক। মাউথপিচটো বন্ধৰ দিশত ঘূৰাই কেপসুল চেম্বাৰটো বন্ধ কৰক। Lupihaler-Tক থিয় অৱস্থাত ধৰি ৰাখক আৰু আপোনাৰ বুঢ়া আৰু তৰ্জনী আঙুলিৰ মাজত নীলা বুটাম টি ৰাখক। দ্ৰুত আৰু কঠোৰ চাপ প্ৰয়োগ কৰাৰ সময়ত উভয় নীলা বুটাম দুটা একেলগে টিপক। ইয়াৰ পৰা কেপসুল চেম্বাৰৰ ভিতৰত অৱস্থিত কেপসুলত এটি ছিদ্ৰৰ সৃষ্টি হয়। আপুনি এতিয়া Lupihaler-T ব্যৱহাৰ কৰিবলৈ প্ৰস্তুত। আপোনাৰ মুখৰ দ্বাৰা শ্বাস এৰক। Lupihaler-Tক ধৰি ৰাখক আৰু মুখত মাউথপিচটো ৰাখক। এয়া আপোনাৰ ওঠৰ দ্বাৰা সম্পূৰ্ণভাৱে আৱৰি ধৰি ৰাখক যাতে এক নিখুঁত চিল তৈয়াৰ হয়। আৰু স্থিৰ গতিত আৰু যিমান সম্ভৱ গভীৰভাৱে শ্বাস লোৱাৰ বাবে আপোনাৰ মূৰটো সামান্য পিছলৈ সলাই দিয়ক। স্থিৰ গতিত আৰু যিমান সম্ভৱ গভীৰভাৱে শ্বাস লওক। চেম্বাৰৰ ভিতৰত কেপসুলটোৱে এক খটখট শব্দ কৰে। এয়া এটি লক্ষণ যে Lupihaler-Tয়ে আপোনাৰ হাঁওফাঁওত ঔষধ সৰবৰাহ কৰিছে। আপোনাৰ মুখৰ পৰা Lupihaler-T বাহিৰ কৰক। 10 ছেকেণ্ড বা যিমান সময় সুবিধাজনক হয় সিমান সময় আপোনাৰ শ্বাসক ধৰি ৰাখক। আপোনাৰ নাকেৰে লাহে লাহে শ্বাস এৰক। মাউথপিচটো খোলক আৰু খালী কেপসুলটো পেলাই দিয়ক। যদি আপুনি কেপসুলটোত অলপমান ঔষধ ৰৈ যোৱা দেখা পায়, মাউথপিচটো বন্ধ কৰক আৰু পদক্ষেপটোৰ পুনৰাবৃত্তি কৰক। ইনহেলেশ্যন শেষ কৰাৰ পিছত পানীৰে আপোনাৰ মুখখন আখলি ধুই লওক, কিন্তু গিলি নেপেলাব। Lupihaler-Tত ডাষ্ট প্ৰটেক্টিং কেপটো পুনৰ ৰাখক। এয়া মুছি পেলাওক আৰু এয়া পুনৰ ৰাখক।